নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক সকলোকে পুনৰ এবাৰ স্বাগতম জনালো আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছো হেতু হৈছে তিল চিকেন খুবেই পৰিচিত তিল চিকেন আৰু তিল আমাৰ চুলিৰ কাৰণে কিমান উপকাৰী সকলোৱে জানে হেতু কাৰণে ভাবিলো আজি মই চিকেনটো তিলৰ লগত বনাও তেতিয়াহলে আহক আজি এই ৰেচিপিটো ষ্টাৰ্ট কৰো তিল চিকেন বনাবৰ কাৰণে আমাক লাগিব চিকেন মই এটা হাফ কিলো চিকেন লৈছো বয়লাৰ চিকেনে হয় হাফ কিলো আলু মই এতে দুটা মিডিয়াম সাইজৰ আলু এনেকে সৰু সৰুকে চাৰি টুকুৰ কৰি এটা আলু কাটি লৈছো মিডিয়াম সাইজৰ পিয়াজ দুটা মিহি মিহিকে কাটি লৈছো এটা বিলাহী মিহি মিহিকে কাটি লৈছো তিল 2 চামুচ লাগিব হালধি মিঠাতেল 5-6 চামুচ মান লাগিব আৰু নিমখ সোৱাদ অনুসৰি জিৰা গুৰি 1 চামুচ ধনিয়া গুৰি 1 চামুচ এটো সৰু সৰু চামুচে দি দে তাৰ পিছত আদা নহৰু পেষ্ট 1 চামুচ গৰম মছলা আধা চামুচ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এটো কালাৰৰ কাৰণে এটো আধা চামুচ মান দিলে হ'ব জালুকৰ গুৰি আধা চামুচ আৰু ধনিয়া লাষ্টত গাৰ্নিশিংৰ কাৰণে তেতিয়া হলে আহক ৰেচিপিটো বনোৱা ষ্টাৰ্ট কৰো এতিয়া মই ফাৰ্স্ট তিলখিনি এটা হুকান কেৰাহীত অলপ रोस्ट কৰি লম এটা ধুনিয়া গোন্ধ ওলোৱালৈকে তিলখিনি ভাজিব লাগিব বহুত ফুটিছে মোৰ তিলখিনি হৈ গৈছে रोस्ट কৰা এখিনি এতিয়া মই নমাই থম এতিয়া মই ফাৰ্স্ট চিকেনখিনি মেৰিনেট কৰি লম মেৰিনেট মানে বেছি টাইম নালাগে জাস্ট 10 মিনিটস মান মেৰিনেট কৰিলে হ'ব চিকেনখিনি এটা বাউলত লৈ লৈছো এতিয়া ইয়াতে মই আদা নহৰু পেষ্ট ধনিয়া গুৰি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ জিৰা গুৰি জালুকৰ গুৰি হালধি নিমখ সোৱাদ অনুসৰি আৰু মিঠাতেল অলপ আৰু অলপমান গৰম মছলা গুটেখিনি মই আগতে সানি লম এখিনি অকমান টাইম 10 মিনিট মান থাকে মানে হিমানখিনি সময় মই আলু কিটুকুৰ ফ্ৰাই কৰি লম এতিয়া মই কেৰাহীটো গৰম হৈ আছিল ইয়াতে মই তেল দি দিছো বাকি থকা তেলখিনি এতে মই যিখিনি অকমান হালধি আছিল সেইখিনি হালধিখিনি দিলো অলপমান নিমখ দিছো অলপমান কাশ্মীৰী মিৰ্চ পাউডাৰ দিছো যাতে আলু কিটুকুৰৰ গাত কালাৰটো ধুনিয়াকে আহে আৰু এতিয়া মই আলু কিটুকুৰ ইয়াতে দি দিছো তেলত মই জুইটো সিমত দি পেনে অলপ টাইম ঢাকনি মাৰি থম যেহেতু তিলখিনি অলপ আছিল আৰু মিক্সিত দিয়াতকে মই ভাবিলো হাতে দি কৰি দিও মইখিনি বটি দিও তিলখিনি একেবাৰে বহুত বেছি মিহিও নালাগে ইমানখিনি জুখত এৰিলে হৈ যাব এয়া চাইলো ইমানখিনি মান জুখত তিলখিনি এৰিলে হৈ যাব মোৰ আলু কিটুকুৰ হৈ গৈছে সাগে প্ৰায় 7 মিনিট মান হৈ গল আলু হৈ গৈছে এতিয়া মই আলু কিটুকুৰ প্লেট এখনত কাঢ়ি থৈ দিম এতিয়া মই ইয়াতে তেল গৰমে হৈ আছে ইয়াতে মই এক্সট্ৰা তেল দিয়া নাই ইয়াতে মই যি দুটা পিয়াজ কাটি থৈছিলো হে পিয়াজ দুটা এড কৰি দিম পিয়াজখিনি যেতিয়ালৈকে অকমান ৰঙা পৰিব তেতিয়ালৈকে ভাজিম এয়া মোৰ পিয়াজখিনি প্ৰায় মানে ভাজ হৈ গৈছে কেঁচা গন্ধ গুচি গৈছে এতিয়া মই ইমানখিনি জুখত কাটি থোৱা বিলাহীটো দি দিম আৰু বিলাহীটো গলি যোৱালৈকে ভাজিম এয়া মোৰ বিলাহী পিয়াজ গুটেখিনি সিজিয়ে গৈছে এতিয়া মই ইয়াতে যিখিনি মেৰিনেট কৰি থৈছিলো চিকেন সেইখিনি এড কৰি দিম
ইয়াতে যেহেতু সকলোখিনি বস্তু দিয়াই আছে এতিয়া এইখিনি খুব ধুনীয়াকৈ ভাজিব লাগিব যাতে আদা নহৰু সবৰে কেঁচা গোন্ধবোৰ গুচি যায় এই বাটিটো আউখালি অকমান মই জাস্ট গৰম পানী দি দিম যাতে মছলাটো তলত লাগি নাযায় আৰু জুইটো সিমত দি দিম এটো বাটিটো যিখিনি মছলা লাগি আছিল জাস্ট অকমান গৰম পানী দি আউখালি দি দিছো যাতে ইয়াতেও মছলাটো তলত লাগি নাযায় আৰু এতিয়া এইখিনি ধুনীয়াকৈ ভাজিলে হ'ল এইখিনি এতিয়া মই প্ৰায় 10 মিনিট সময় ঢাকি থৈ দিম একদম সিমত মোৰ 15 মিনিটস মান হৈ গৈছে চিকেনটো ঢাকি থৈছিলো এতিয়া মই এবাৰ চাই লম চিকেনখিনি প্ৰায় সিজি গৈছে এতিয়া মই ইমানখিনি জুখত ইয়াতে আলু কিটুকুৰ যে ফ্ৰাই কৰি থৈছিলো আলু কিটুকুৰ দি দিম আৰু আলুখিনি দিয়াৰ পিছত মই another 10 মিনিট আৰু ভাজিম যাতে আলুৰ ভিতৰটো মছলাটো সোমাই যায় এখিনি মই another 10 মিনিটৰ কাৰণে আকৌ ঢাকি থৈ দিম মই মোৰ 10 মিনিট হৈ গৈছে চিকেনখিনি ঢাকি থোৱা এতিয়া মই হৈ গৈছে প্ৰায় চিকেন সাগে এবাৰ চাই লওঁ চিকেন প্ৰায় সিজি গৈছে মই জুলিয়া নকৰো ইমানখিনি জুখতে ৰাখিম চিকেনটো চিকেন প্ৰায় সিজি গৈছে এতিয়া মই ইয়াতে আলু এটুকুৰ ভাঙি দেখাইছো এয়া চিকেন আলু সিজি গৈছে এতিয়া মই ইয়াতে তিলখিনি যে বটি থৈছিলো সেই তিলখিনি ইয়াতে মই মিক্স কৰি দিম যেখিনি ধুনিয়াকে লৰাই দিম তিলটো একেবাৰে লাষ্টত দিয়া যায় যাতে তিলৰ যেটো গোন্ধটো চিকেনত থাকি যায় মানে আৰু খুব ভাল লাগে এটো চিকেনটো খাই পেনে ভাতৰ লগতে খাই ভাল লাগে বা ৰুটি বা নানৰ লগতো আপোনালোকে খাব পাৰে মোৰ ইয়া চিকেন হৈ গৈছে ইমানখিনি জুখত মই ৰাখিম এয়া মোৰ চিকেন ৰেডি হৈ গল এখিনি মই এতিয়া নমাই দিম এয়া মোৰ তিল চিকেনৰ ৰেচিপি ৰেডি হৈ গল মই অকমান ড্ৰাইকে ৰখাইছো আপোনালোকে ইচ্ছা কৰিলে অকমান জুলিয়া কৰিব পাৰে আৰু তিল আমাৰ কাৰণে বহুত উপকাৰী বিশেষকৈ চুলিৰ কাৰণে গতিকে এই ৰেচিপিটো ট্ৰাই কৰিব নিশ্চয় আৰু ভিডিওটো একেবাৰে শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো শ্বেয়াৰ কৰিব লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব তেতিয়াহলে আজিলৈ আহিছো পুনৰ নতুন এটা ভিডিঅলৈ লগ পোৱাৰ আশাৰে ধন্যবাদ